শোণিতপুৰৰ বৰচলাৰ নিচলামাৰীত কৃষকৰ সেউজ বিপ্লৱ নিচলামাৰীত এশৰো অধিক কৃষকে কৰিছে আলু খেতি বিঘাই বিঘাই মাটিত নিচলামাৰীত কৃষকসকলে কৰিছে আলু খেতি কৃষকসকলে এতিয়া আলুৰ উচিত মূল্য লাভ কৰিছে প্ৰতি কুইণ্টেল আলুৰ দাম পাইছে এতিয়া পাইকাৰী দৰত ওঠৰশৰ পৰা দুই হাজাৰ টকা পৰ্যন্ত বিঘাই বিঘাই মাটিত ইয়াত কৃষকসকলে কৰিছে আলু খেতি আৰু এতিয়া আলু তেওঁলোকে খান্দিছে পথাৰত আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বৰচলাৰ যি নিচলামাৰী পথাৰ এই নিচলামাৰী তেনেধৰণে এতিয়া বিঘাই বিঘাই মাটিত কৃষকসকলে কৰিছে আলু খেতি এই বিস্তীৰ্ণ কৃষিভূমিত কৃষকসকলে এশৰো অধিক কৃষকসকলে কৰিছে আলু খেতি আৰু তেওঁলোকে এতিয়া আলু খান্দিছে এনেধৰণে আমি সেই দৃশ্যাংশ দেখুৱাম এই চাওক ট্ৰেক্টৰত এনেধৰণে আচলতে এই আলু খান্দি তেওঁলোকে এতিয়া বিক্ৰীৰ বাবে লৈ গৈছে কৃষকসকলে কৰা যি আলু এই আলুৰ কিন্তু তেওঁলোকে উচিত মূল্য লাভ কৰিছে প্ৰতি কেজি আলু এতিয়া পাইকাৰী দৰত তেওঁলোকে ওঠৰৰ পৰা বিছ টকা পৰ্যন্ত লাভ কৰিছে এক প্ৰকাৰে কৃষকসকলে এইবাৰ আলুৰ উচিত মূল্য লাভ কৰিছে কৃষকসকলে অধিক উপাৰ্জনৰ লক্ষ্যৰে ইয়াতে কৰিছিল তেওঁলোকে আলু খেতি আৰু আলু খেতিৰ জৰিয়তে কৃষকসকলে স্বনিয়োজন হোৱাৰ লক্ষ্য লৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে বিস্তীৰ্ণ কৃষিভূমিত এশৰো অধিক কৃষকে ইয়াত এনেধৰণে কৰিছে আলু খেতি আৰু এতিয়া তেওঁলোকে প খেতিত খান্দি এনেধৰণে বিক্ৰীৰ বাবে লৈ গৈছে প্ৰতি কেজি আলুত কৃষকসকলে ওঠৰৰ পৰা বিছ টকা তেওঁলোকে লাভ কৰিছে এফালে কৃষকসকলে এনেধৰণে আলু খান্দি আছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে বৰচলাৰ নিচলামাৰীত কৃষকসকলে বিঘাই বিঘাই মাটিত কৰিছে আলু খেতি উল্লেখযোগ্য যে নিচলামাৰী অঞ্চলটোত এক প্ৰকাৰে আলু আচলতে যথেষ্ট ইয়াতে উৎপাদন হয় প্ৰত্যেক বছৰে ইয়াতে কৃষকসকলে কৰে এনেধৰণে বিস্তীৰ্ণ অঞ্চলত আলু খেতি আলু খেতি এক প্ৰকাৰে এই অঞ্চলটোত যথেষ্ট কৰে এইসকল কৃষকে আমি কথা পাতিম এগৰাকী কৃষক আছে কৃষকৰ সৈতে তেওঁলোকে এইবাৰ আলু আচলতে খেতি কৰি কেনেধৰণে লাভৱান হৈছে দাদা আলু কিমান বিঘা কৰিছে আপুনি মই পাঁচ বিঘা কৰিছোঁ পাঁচ বিঘা হয় কিমান খেতিয়কে কৰিছে এতিয়া আমাৰ নিচিলামাৰী এৰিয়া নিচিলামাৰী আৰু বৰভাগীয়া দুটা গাঁও মিলাই প্ৰায় এশজন কৃষকে কৰিছে এশজন এশজন কিমান বিঘা মাটি আনুমানিক হাজাৰ বিঘামান হৈ যাব হাজাৰ বিঘা হাজাৰ বিঘা এই অঞ্চলটোত আলু খেতি বেছি হয় আলু খেতি বেছি হয়

দহৰ পৰা বাৰ হাজাৰ বিৰাট খৰচ হয় বিঘাত আপোনাৰ বিঘাত আপোনাৰ ত্ৰিছ বেগ চল্লিছ বেগলৈ ওলাইছে এতিয়া পঞ্চাছ বেগ পঞ্চাছ বেগ হৈছিলে কম হ'ব মানে এতিয়া মিছৰো এশৰো অধিক খেতিয়ক আছে কিন্তু আলুটো উঠোৱা মিছৰটো সোমাই হোৱা নাই সেইকাৰণে অলপ প্ৰডাকশ্যন কম হ'ব হয় আমি সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে এয়া নিচলামাৰীৰ যি পথাৰত এনেধৰণে হাজাৰ বিঘা মাটিত এক হাজাৰ বিঘা মাটিত ইয়াতে কৰা হৈছে আলু খেতি খেতিয়ক আছে এশৰো অধিক তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকে আচলতে এই আলু খেতিৰে যথেষ্ট লাভৱান হয় প্ৰত্যেক বছৰেই ইয়াতে আলু খেতি কৰে আৰু ইয়াত আলু খেতিয়েই বেছি কৰে বুলি তেওঁলোকে প্ৰকাশ কৰিছে আৰু আলু খেতিৰে তেওঁলোকে বছৰৰ আচলতে যি উপাৰ্জন এই উপাৰ্জন তেওঁলোকে কৰে আৰু অনুৰূপ এই বছৰো ইয়াত এক হাজাৰ বিঘা মাটিত কৰিছে আলু খেতি এক প্ৰকাৰে এই অঞ্চলটোৰ কৃষকসকলে আলু খেতিকেই মূল খেতি হিচাপে বাছি লৈ এনেধৰণে এতিয়া আলু খেতি কৰি এই অঞ্চলটোৰ কৃষকসকলে লাভৱান হৈছে